Hello everyone, apunalu hokoluke swagatam janaisu sikha dinlipi channelor onnota recipe le aji ma masalar hotik juk hoho ataitkoi sahaj poddhotit bonua mula gajoror asar recipe ta apunalukole agbohaisu aru edore bonale asar bohut din bhale thake akha korisu apunaluke ajire recipe tu sai bhal pabo aru recipe tu khekhor leke sai jabo আচাৰখিনি বনাবৰ কাৰণে মই ইয়াত আধা কেজি মূলা আৰু আধা কেজি গাজৰ লৈছো এখিনি মই ভালদৰে ধুই ইয়াত থকা পানীখিনি শুকুৱাই ললো এতিয়া মই প্ৰথমতে মূলাৰ বাকলিখিনি এনেকে সৰুকি লৈছো আৰু তাৰ পিছত এই মূলাখিনি মই একেবাৰে হৰু হৰু সাইজতে গুটেখিনি এনেকে কাটি লৈছো আচাৰখিনি অকল মূলাৰেও বনাব পাৰে যদি মূলাৰ টেষ্টটো ভাল পায় বা অকল গাজৰো বনাব পাৰে যদি গাজৰৰ টেষ্টটো বেছি ভাল পায় এখিনি মই টোটেল 1 কেজি লৈছো মূলা আৰু গাজৰ মিলাই একেদৰে মই এটা মূলাখিনি এনেকে হৰ হৰ সাইজত গুটেখিনি কাটি লম এয়া গুটে মূলাখিনি হৰ হৰকে কাটি লোৱা হৈ গল আৰু যিখিনি গাজৰ আছিল গাজৰখিনি মই এনেকে ৰুকনিতে ৰুকি লৈছো এয়া গাজৰখিনি ৰুকি লোৱা হৈ গল এতিয়া মই গাজৰখিনি এনেকে চেপি ৰখিনি উলিয়াই পেলাইছো তেতিয়া ইয়াৰ হেমেকা ভাবটো হুনকালে নাইকিয়া হ'ব আৰু তেতিয়া বহুত বেছি সময় ৰদত শুকুৱাব নালাগে আপোনালোকে যদি হৰু হৰকে গাজৰখিনি কাটি লয় তেতিয়া এইটো পাৰ্ট স্কিপ কৰিব এতিয়া মই মূলা আৰু গাজৰখিনি ডাঙৰ কাহি এখনলৈ উলিয়াই লৈ গুটেখিনি ভালদৰে মিক্স কৰি লম আৰু গুটেখিনি যেতিয়া ভালদৰে মিক্স হ'ব মিক্স হোৱাৰ পিছত এখিনি মই ৰদত অলপ সময় কাৰণে শুকাবলৈ দিম যেতিয়া মূলা আৰু গাজৰখিনিৰ পৰা হেমেকা ভাবটো নোযোৱালৈকে এখিনি মই ভালদৰে শুকাবলৈ দিম কিন্তু একেবাৰে বহুত বেছি শুকুৱাইও পেলাব নালাগে নহ'লে গৈ পিছত মূলা আৰু গাজৰখিনি টান টান হৈ পৰেগৈ আৰু তেতিয়া গৈ আচাৰখিনি গৈ খাবলৈ ভাল নহয় এখিনি এতিয়া সমানে দুভাগ কৰি ল'লোঁ আপোনালোকে ফেনৰ বতাহতো এখিনি শুকুৱাই ল'ব পাৰে মূলা আৰু গাজৰখিনি মই 4 ঘণ্টামানৰ কাৰণে ৰদত দিছিলোঁ কাৰণ ৰদটো ইমান টান নাছিলে এতিয়া গোটেইখিনি এটা ডাঙৰ বাটিলে উলিয়াই ল'ম তেতিয়া সানিবৰ কাৰণে সুবিধা হ'ব আৰু মছলাৰ ভিতৰত ইয়াত মই লৈছোঁ 3 চামুচ বগা সৰিয়হ 3 চামুচ লৈছোঁ কেঁচা চপ 2 চামুচ গোটা জিৰা 2 চামুচ গোটা ধনিয়া 1 চামুচ লৈছোঁ আজৱাইন বা জনি গুটি আৰু 1 চামুচ লৈছোঁ কাল জিৰা আৰু লগতে লৈছোঁ মই 4টামান শুকান জলকীয়া এতিয়া গেছটো অন কৰি কেৰাহীখন পাতি গৰম হ'বলৈ দিছোঁ কেৰাহীখন গৰম হোৱাত ইয়াত এতিয়া মছলাখিনি মই অলপ সময়ৰ কাৰণে ভাজি ল'ম ধৰি লওক 2-3 মিনিটমান সময়ৰ কাৰণে এইখিনি ভাজিলেই হৈ যাব নহ'লে ৰদতো অলপ সময়ৰ কাৰণে শুকাই ল'ব পাৰে ইয়াত মই আধা চামুচ মেথি গুটিও এয়া দি দিছোঁ এতিয়া এইখিনি গেছৰ ল' ফ্লেমতে একেবাৰে এনেকৈ ভাজি আছোঁ আৰু বহুত বেছি সময় ভাজিলে গৈ পিছত আচাৰখিনি দিয়াৰ লগে লগে তিতা হৈ যাবগৈ গতিকে বেছি সময় এইখিনি ভাজিব নালাগে এইখিনি মই 2 মিনিটমান সময় ভাজি লোৱাৰ পিছত ইয়াত এতিয়া একেবাৰে লাষ্টত এয়া বগা সৰিয়হখিনি দিছোঁ আৰু একেলগতে শুকান জলকীয়াকেইটা দিওঁ এইখিনি 1 মিনিটমান সময় ভাজি লোৱাৰ পিছত গেছটো অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বৰ কাৰণে নমাই থ'ম আৰু যেতিয়া ঠাণ্ডা হ'ব তেতিয়া এইখিনি মিক্সিতে মই পিচি ল'ম একেলগতে এতিয়া আচাৰৰ কাৰণে তেলখিনি গৰম কৰি লওঁ ইয়াত মই চাহ খোৱা কাপেৰে প্ৰথমতে 1.5 কাপ মিঠাতেল দিছোঁ আৰু যদি পিছত দৰকাৰ হয় মিঠাতেল দিব লাগিব যিহেতু মই 1 কেজি আচাৰৰ জোখত তেল ব্যৱহাৰ কৰিছোঁ এই তেলখিনি মই ধোঁৱা ওলোৱালৈকে গৰম কৰি ল'ম আৰু যেতিয়া সম্পূৰ্ণ ঠাণ্ডা হ'ব ঠাণ্ডা হোৱাৰ পিছত আমি আচাৰত ব্যৱহাৰ কৰিম মছলাখিনিও এয়া ঠাণ্ডা হৈ গ'ল এতিয়া এইখিনি অলপ গোটা গোটা হৈ থকাকৈ মিক্সিতে পিচি ল'ম আৰু তেলখিনি যেতিয়া ধোঁৱা ওলোৱালৈকে গৰম হ'ব তেতিয়া গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'বলৈ দিম এয়া মই মছলাখিনি চাওক অলপ গোটা গোটা হৈ থকাকৈ পিচি লৈছোঁ আৰু মূলা আৰু গাজৰখিনি যেতিয়া মই শুকাব দিছিলোঁ তেতিয়া তাত মই একো নিমখ বা হালধি সনা নাছিলোঁ ইয়াত এতিয়া মই দিছোঁ 4 চামুচ নিমখ নিমখটো আচাৰত অলপ মই বেছিকৈয়ে ব্যৱহাৰ কৰিছোঁ আৰু দিছোঁ 3 চামুচ হালধি আৰু কালাৰৰ কাৰণে মই ইয়াত দিছোঁ 2 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম বিভিন্ন আচাৰৰ ৰেচিপি আমাৰ চেনেলটোত আছে আপোনালোকে যদি চাব বিচাৰে চাব পাৰিব মই এইটো ভিডিঅ'ৰ শেষৰ ফালে ভিডিঅ'খিনি দি দিম আৰু ওপৰৰ আই বাটনটোত ক্লিক কৰিও তেনেকৈও চাব পাৰিব এতিয়া মই অলপ অলপকৈ মছলাখিনি দি এইখিনি প্ৰথমতে খুব ভালদৰে এনেকৈ শুকানে মিক্স কৰি লৈছোঁ
আপোনালোকে নিজৰ টেষ্ট অনুসৰি কেঁচা বা পকা জলকীয়াও সৰু সৰুকৈ কাটি তেনেকৈও এড কৰিব পাৰে। কিন্তু জলকীয়াখিনি ভালদৰে ধুই পানীখিনি অলপো নথকাকৈ শুকুৱাই ল'ব। মই যিহেতু ইয়াত শুকান জলকীয়া আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিছোঁ, গতিকে মই ইয়াত এড কৰা নাই। আৰু তেলখিনিও ভালদৰে ঠাণ্ডা হ'ল। ঠাণ্ডা হোৱাৰ পিছত এতিয়া অলপমান তেল দি গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত এতিয়া মই 5 চামুচ এয়া হোৱাইট ভিনেগাৰ এড কৰি দিছোঁ। এতিয়া আকৌ গোটেইখিনি ভালদৰে মিক্স কৰি এনেকৈ মই এইখিনি অলপ সময়ৰ কাৰণে ৰ'দৰ ৰাখি দিম। আচাৰখিনি মই প্ৰায় 2-3 ঘণ্টামান ৰ'দত দিয়াৰ পিছত এতিয়া এটা শুকান গ্লাছৰ বটল ভালদৰে ধুই অলপো পানী নথকাকৈ এইখিনি ৰ'দতে শুকুৱাই ল'লোঁ বটলটো। এতিয়া ইয়ালৈ আচাৰখিনি ভৰাই লৈছোঁ আৰু এইখিনি মই আকৌ 4-5 দিন এনেকৈ ৰ'দত দিম। তাৰপিছত এইখিনি খাব পৰা হ'ব। আৰু তেলটো চাই ল'ব, যদি অলপ তেলটো কম পায় তেতিয়া আৰু অলপ তেল গৰম কৰি ঠাণ্ডা কৰি আচাৰখিনি ডুব গৈ থকাকৈ তেল ইয়াত দি ৰাখিব। আৰু আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব। আৰু আজিৰ এই ৰেচিপিটো শেষৰলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত ধন্যবাদ।